নমস্কাৰ বন্ধুসকল, পুনৰ এটা ভিডিঅ' লৈ আহিছোঁ আৰু এই ভিডিঅ'টো একচুৱেলি মই বনাম বুলি ভবাই নাছিলোঁ আৰু মোৰ মানে মোৰ মনটো হৈ যে নামানিলে আৰু মোৰ মাইণ্ডেও নামানিলে, মই বনাব বাধ্য হৈ গ'লোঁ আৰু মই গামোচাখন লৈছোঁ কাৰণ মই বাহিৰত আছোঁ, গামোচা বিচাৰি বিচাৰি উলিয়াইছোঁ। মোৰ এখন যেনেকৈ নহওক বাহিৰত আহিলে গামোচাখন দিয়েই মোৰ পাই গ'লোঁ, মই গামোচাখন লৈ ল'লোঁ। আৰু মেইন কথাটো হৈ গৈছে কি, ভিডিঅ'টো মোৰ নবনোৱাৰ কাৰণটো হৈছে কি, মই বেলেগৰ দৰে চলিব বিচৰা নাছিলোঁ। মই ভাবিছিলোঁ বেলেগ এটা থিম লৈ কিনে মই চেনেলটো খুলিছিলোঁ আৰু সেই বিষয়ে মই আপোনালোকৰ লগত সমালোচনা কৰোঁ। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই আৰু লাইক কৰে, কমেণ্ট কৰে, আপোনালোকক মই ধন্যবাদ দিছোঁ। আপোনালোকৰ অবিহনে মই একো নহয়। আপোনালোকে চাই আছে বৰ্তমান যাযাবৰ ভিউজ। প্ৰথমে ভিডিঅ' ক্লিপ এটা চাই লওক, মই ভিডিঅ' কিয় বনাইছোঁ আপোনালোকে গম পাব, মানে শেষলৈকে চাব ভিডিঅ'টো, তেহে গম পাব মই কিয় বনাইছোঁ ভিডিঅ'টো একচুৱেলি। বাকীখিনি আপোনালোকে ভিডিঅ'টো চাই লওক, এটা এটাকৈ চাই থাকিব, একদম স্কিপ নকৰিব, গোটেইখিনি গম পাই যাব। বলক মই ভিডিঅ'টো এইখিনিতে এই স্ক্ৰিপ্টটো আপোনালোকক দেখাই দিছোঁ। আসাম জেট চিনেমা মানে কি বুজি নোপোৱা এজন মহাভকত, এই মক্কেলটো যে ক'লে মহাভকতীয়া কোন হয় মই আপোনালোকক দেখাই দি আছোঁ। একচুৱেলি সি চিনিয়ে নাপায় সি কোন হয়। দুটামান ছাবস্ক্ৰাইবাৰ বাঢ়ি গ'লতো, ভিউৱাৰ্ছ বাঢ়ি গ'লতো, পইচা কেইটা পাইছে, পকাবিলাক যে টাইল চাইল লগালে না, ভকতীজন আপুনি চাই লওক মহাভকতীয়া বুলি কৈছে চালা, সি তাক নমস্কাৰ কৰি ৰেচপেক্ট কৰিব লাগে, শিক্ষাগুৰু হয়। চাবচোন কাক কৈছে মই দেখাই দিছোঁ, তেনেহ'লে মোৰ চাগে মাৰিলোহেঁতেন, এনেকুৱা খং উঠি আছে মানে বহুতে মোৰ এগেইনষ্টত মাৰিম কাটিম কিবা কিবি বহুত লিখি আছে বা কৈ আছে ভিডিঅ'ত। বন্ধু চিনেমাখন চাই মেলি ভুলেই হ'ল নেকি, কাৰ কাৰ ওচৰত ক্ষমা কৰা ক্ষমা খোজা উচিত সেইটো মই এইখিনি সময়ত অনুভৱ কৰিছোঁ। এতিয়া সেই মক্কেলজনৰ কথা শুনক কি কয়, সি নকওঁ আৰু মই শুনক আপোনালোকে। ইমান দিনৰ পৰা পৰি থকা অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰিটোৰ মানে উন্নতি একেবাৰে দেখিবই নোৱাৰে। ৰিভিউ দিয়ে তাকো একদম মানে ফকটীয়াকৈ ৰিভিউ দিয়ে, বাস্তৱ আৰু কাল্পনিকৰ মাজৰ পাৰ্থক্য ই আচলতে বুজিয়ে নাপায়। চ' গাইজ, মানে আমাৰ ৰষ্টিং চেনেল TRBA-ত আহি গৈছে ইয়াৰ একদম ধামাকা ভিডিঅ'। শুনিলে সেই মহাপুৰুষজনৰ কথা, মহাপুৰুষজনৰ কথা শুনা পাই গ'ল। TRBA মিনিং কি মই নাজানো, মইতো ভাবিছোঁ তালি বজাই থাক, ৰৈ থাক, তাৰপিছত আকৌ TRB তালি ৰৈ ৰৈ বজা, তালি ৰৈ ৰৈ বজা, আৰু এ মানে আলি, TRBA তালি ৰৈ ৰৈ বজাই থাক আলি। ই এনেকুৱা এটা মক্কেল, কিহৰ কাৰণে ক'লোঁ মই মক্কেল, ৰোষ্ট কৰিছ ৰোষ্ট কৰ, ন' প্ৰব্লেম, যাক ৰোষ্ট কৰ কৰি থাক, কিন্তু এজন সত্য সততাত থকা ইউটিউবাৰ এজনক ৰোষ্ট কৰি লাভ নাই। তেওঁ প্ৰকৃত সত্য কথা, দুখীয়া মানে স্বাৰ্থ, তেওঁ নিজৰ স্বাৰ্থটো কৰা নাই, তেওঁ বেলেগৰ স্বাৰ্থৰে ভিডিঅ' বনাই আছে। ইউটিউবত ইউটিউব চেনেল এটা খুলি চবেই পইচা কমাব বিচাৰে, কিন্তু ইউটিউব চেনেলটো খুলি পইচা কমাৰ বাহিৰেও কিছুমান পজিটিভ থাকে, কিছুমান নিগেটিভ থাকে। তইতো আধা নগ্ন অৰ্ধ নগ্ন ছোৱালীৰ ফটো দেখাই দেখাই তহঁতি ছাবস্ক্ৰাইবাৰ কমাই ল'লি, ভিউৱাৰ্ছ কমাই ল'লি, পইচা কমাই আছ, কিন্তু ৰোষ্ট কৰোঁ বুলি বোলে চবকেতো ৰোষ্ট কৰিব নালাগে, কিছুমান চিন্তা কৰিব লাগে। সেইখিনিতো তাত মাইণ্ডছেট নাই, কাৰণ কিয় মাইণ্ডছেট নাই বুলি কৈছোঁ, শিক্ষা অৰ্হতে কিমান মইতো নাজানো বাবা। বেকগ্ৰাউণ্ডটো ধুনীয়া এটা বনাই ল'লি, একদম পইচা অলপ কমাই ল'লি আৰু মানুহৰ গেট নৈছিল, আৰু তোৰ মাতটো যে মই এটা কথা কৈছা সঁচা কথা কৈছোঁ, তোৰ মাতটো বাঁহৰ চুঙাৰ চেপত মানে সোমাই থকা মাতটো নালাগে। কৰিব বাই, খাব বাই, যাম বাই, এনেকৈ কৈ কিনে কথা কওঁ, তই কথাত অলপমান মানে অলপ চেঞ্জ কৰিবি কথা কোৱাত, অলপ অলপ বডি লেংগুৱেজ চব কিছু অলপ চেঞ্জ কৰিবি। তোক যোনে চাই তোৰ নিচিনা মানুহে চাই চাগে, হা গম পাইছে, তোৰ নিচিনা মানুহে চাই, আৰু তেওঁক যে তই যে ৰোষ্ট কৰিছা, তেওঁ এজন শিক্ষক হয়। এই চিনেমাখনত দুখ ধোৱা কাৰণটো কি জানা নাই, তেওঁ শিক্ষক, সেইটো কাৰণে দুখ ধৰিছে। নয়ন নিলিমদাৰ চিনেমা আমি ময়ো চাইছোঁ, চবেই চাইছে, মই কোৱা নাই, কোনো কোৱা নাই, তেওঁ শিক্ষক, কিয় কাৰণে তেওঁ গাত লাগিছে, তেওঁ শিক্ষক কাৰণে গাত লগা কাৰণে কথাখিনি ক'লে। আপোনালোকে চিনেমাখন চাইছে, ভুল হৈছে, শুদ্ধ হৈছে, নয়ন দাই নিজে প্ৰেছ মিট কৰি কিনে কৈছে যে মোৰ চিনেমাখন চাই যদি আপোনালোকে ভুল পাইছে তেতিয়াহ'লে মোক আঙুলিয়াই দিব, তেহে ভুলটো শুধৰাব পাৰিম, তেওঁ প্ৰেছ মিট কৰি কিনে কৈছে। আৰু যদি আপোনালোকে ভাল পাইছে মোৰ দায়িত্ব বাঢ়িব, আমি ইয়াতকৈ আৰু ভাল কাম কৰিম, সেইটো কাৰণে লাভটাৰ গাতটো কোনো দোষেই নাই, ছবিটো কৰা নাই ন, ভুলখিনি উনুকাই দিয়াটো আপোনাৰ দায়িত্ব। আপুনি যদি ভুল হৈ থাকক, ভুল চাই থাকিব নেকি, কিয় চাব আপুনি ভুল, ভুলটো ভুল কৈছে, কিন্তু চিনেমাখন তেওঁ শিক্ষক হিচাপে
শিক্ষক কারণে তেও গাত লাগিছে কিন্তু এজ এ মোক বা গাত লাগা নাই মই তো ধুনীয়াকৈ চাইছোঁ চিনেমা মই এনজয় কৰিছোঁ ফুটি হৈছে ধেমালি ফুটি কৰিছোঁ মানে বহুত ভাল লাগিছে সেইটো কাৰণে নয়নদাই কোৱাৰ কাৰণে তেওঁ ভিডিঅ'ত নয়নদাই নিজে প্ৰেছ মিট কৰি কিনে কৈছে যিহেতুকে তেওঁ ক'বলৈ চান্স পাইছে কিয় কাৰণে তেওঁ শিক্ষক হয় গম পাইছে নে কথাটো বুজিবলৈ চেষ্টা কৰক মগজুত বোলা বস্তু এটা আছে বুজিবলৈ চেষ্টা কৰক আৰু তহঁতি বনাইছ ৰোজ কাক তাক লাভুদা কেনেকুৱা মাইণ্ডছেট হ'ব লাগিব তহঁতে গোটেই চেনেল খোলাৰ পৰা তই আধা নগ্নৰ ছবি দেখাই দেখাই তহঁতি পইচা কৰ আজি ৰোজ কৰিব বিচাৰিছ তাক কৰিছ চল অকণমান সন্মান নাই কেনেকুৱা তহঁতি বোলে টি আৰ বি এ মইতো প্ৰকৃত সত্য তইহে বাংলাদেশ চেনেল লাগিছে মোক তোক কথাই ঠিক নাই তোক মাতেই যি কিবা বাংলাদেশ টাইপ লাগে মোক বাংলাদেশৰ ভইচ টাইপ লাগে তোক গম পাইছ নাই বাংলাদেশৰ ভইচ টাইপ লাগে কিন্তু ৰোষ্ট কোৱা কথা শুনিছোঁ ৰোষ্ট পৃথিৱী যেতিয়া সৃষ্টি হৈছে নহয় ভাল মানুহ থাকিব বেয়া মানুহ থাকিব কিন্তু ৰোষ্ট যেতিয়া কবি ইউটিউবত প্লেটফৰ্ম এখন পৃথিৱী আৰু তাতো ৰোষ্ট কৰোঁতে মানুহ কিছুমান চিলেক্ট কৰিব লাগে যিজন মানুহ সত্য আৰু সত্যতা কৈ কিনে কথা কৈ কিনে যায় দুখীয়া মানুহৰ স্বাৰ্থত যায় সেইজনক ৰোষ্ট কৰিছোঁ কেনেকুৱা ভুল কাম কৰিছে বে টি আৰ বি এ তই বহুত মিনিং বোলে টি আৰ বি এ নকওঁ আৰু মই বহুত ভাল ভাল মানুহ আছে সেইকাৰণে মই নকওঁ যদি শুনা পাইছ ৰিপ্লাই দিবি মোক অকাত চাম তোৰ মই চিনি পোৱাই নাই আমি কোন আপোনালোকে বেয়া নাপাব মই অলপ খঙত ক'লোঁ আৰু এজন মক্কেল আছে সেই মক্কেলজনেও মই এই ভিডিঅ'ত দেখাই আছোঁ সেই মক্কেলজনে এনেকুৱা কৈছে ছেকেণ্ড ভিডিঅ'টো মই দেখাই দি আছোঁ সেই মক্কেলজনক মক্কেলজনৰ নাম মই মেনশ্যন কৰিছোঁ মিষ্টাৰ ৰাজা উৰ্ফ মিষ্টাৰ ৰাণী তেওঁ কি কাম কৰে মই আপোনাক এই ভিডিঅ'টো মই বনাই দেখাই দিয়ে তেওঁৰ কথাখিনি শুনাই কিনে মই সৰু সৰু কথাখিনি মই কথাখিনি ক'ম তেওঁকো ক'ম ছেকেণ্ডটো আহি আছে এইটো হ'ল প্ৰথম টি আৰ বি এ ছেকেণ্ডটো মই দি আছোঁ এই মক্কেলটোকো মই দি আছোঁ সিয়ে চব মানে পৃথিৱী ৰজা মাৰো বুলি ঠিকে যদি নকৈছোঁ আৰু বাকীখিনি ভিডিঅ'টো বেয়া নাপাব মই অলপ সময়ত ভিডিঅ'টো বনালোঁ কিবা যদি ভুল হয় ক্ষমা কৰিব বাকী মই চলাম মোৰ যি দায়িত্ব আছে মই এইটো পালন কৰি যাম আজিলৈ এৰিছোঁ জয় আই অসম